হেল্ল' এভৰিওৱান, আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'ৰ মাজলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে আছে, কুশলে আছে। আজিৰ ভিডিঅ'টো থাম্বনেইল দেখিটো ইতিমধ্যে গমেই পাইছে যে আজি সোণমণি বাৰ্থডে ব্লগটো আজি দিবলৈ লৈছোঁ। ব্লগ মানে সৰুকৈ অকণমান মই শ্বুট কৰিছিলোঁ, স্মৃতি হিচাপে ৰখাও হৈ যায় আজিকালি এইবোৰ ভিডিঅ' ফটো, এইবোৰৰ ফেচিলিটি সুবিধাবোৰ হোৱাৰ পৰা নিজৰ কাৰণেও হয় আৰু নিজৰ কাৰণে হোৱাৰ লগে লগে আপোনালোককো দেখাবলৈ মন যায় আৰু হাঁচি ৰখাও হয় এই ধৰণেৰে। গতিকে চাবচোন ভিডিঅ'টো কেনেকুৱা আগলৈ আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আৰু ভিডিঅ'বোৰ মোৰ ভিডিঅ'বোৰ এনেকৈ শ্বেয়াৰ কৰি দিবলৈ অনুৰোধ জনালোঁ। আৰু সময় গতিশীল নহয়নে, হয়ো সিদিনা জন্ম হৈছিলহে, এয়া দুবছৰ হ'লেই। এনেদৰে সময়বোৰ গৈ থাকিব, সময়ক আমি কোনেও কেতিয়াও ধৰি ৰাখিব নিজৰ মুঠি ৰাখিব নোৱাৰোঁ, সেইটোতো চিৰন্তন সত্য এটা। এইফালে সকলোৱে নিজৰ মানে যা যোগাৰত লাগিছে, বহুত ডাঙৰকৈ নহয়, এইবাৰ আমি অকল ঘৰত নিজৰ মানুহকেইটাৰ ভিতৰতহে এইখিনি পালন কৰিছোঁ। আৰু অকণমান বহুত তাই যেতিয়া আৰু অলপ ডাঙৰ হ'ব, জনা হ'ব, তেতিয়াতো কৰিব লাগিবই। প্ৰথম বাৰ্থডেটো অকণমান ডাঙৰকৈ পাতিছিলে, তাৰপাছত এয়া নাই আৰু আমি নিজৰ মানুহকেইটাই তাৰ মাজতেই আমি ধেমালি ধুমুলা কৰি সময়বোৰ পাৰ কৰিছোঁ। তাকে অকণমান দেখালোঁ আপোনালোকক, চাই থাকিব তেতিয়াহ'লে আগলৈ। এইবাৰ সোণমণিৰ জন্মদিনৰ ডেকৰেশ্যনৰ পৰা, ড্ৰেছৰ পৰা আৰম্ভ কৰি এয়া খোৱা বোৱা বনোৱা পাতি ইত্যাদিলৈকে সকলোখিনি 80% কাম খুৰাকেই কৰিছে। আৰু এইখিনি চব কেনেকৈ কৰিব লাগে নালাগে সেইখিনি আইডিয়াবোৰ চব সিয়ে কৰিছে। তাৰপিছত খোৱা বোৱা বনোৱা মেলাত লাগিলে আৰু চাই থাকক, মই দেখুৱাই আছোঁ অকণমান। আৰু বেছি গৈ গৈ কথা বতৰা কৈ পেলাই নাথাকোঁ, এইখিনি কি ক'ত হয় দেখিলেতো গমেই পাব। এনেকে লৈ ল'লে ফ্ৰকটো দেখা নাপাব, সেইটো কাৰণে কৈছে ফ্ৰকটো কাৰণে মই বেলেগে ফটো মাৰি ল'ম দিয়ক, থিয় হৈ ইয়াত একদম মানে এইটো অটাই মেলি ইয়াত মাৰে। একদম যেন লেবে যান কাম বন কৰি কিবা হৈ আহিছে, তাই এনেকে আছে ছোৱালী ভাল